আজি ৰ'দটো অলপমান কম ৰাতিপুৱাই ওলাইছো এতিয়া বজাৰ কৰিবলৈ বজাৰ মানে ফ্লাড ৰিলিফৰ বজাৰখিনি কৰিবলৈ ওলাইছোঁ আজি গোটেই বজাৰখিনি শেষ কৰিবই লাগিব কাৰণ কাইলৈ ৰাতিপুৱাই মই যাম ফ্লাড ৰিলিফ দিবলৈ কলিয়াবৰৰ ফালে দুটামান বস্তু কিনি মই ঘৰত থৈ পুনৰ আহিছোঁ মই কলেজত মুনি কাকতি মেম আৰু মনিকা মেম ৰৈ আছে মোক বস্তু কেইটামান দিবলৈ নগাঁও ছোৱালী কলেজৰ প্ৰাক্তন ছাত্ৰী সংস্থাৰ তৰফৰ পৰা কাপোৰ মিঠাতেল বিস্কুট ইত্যাদিসমূহ তেওঁলোকে যোগান ধৰিছে বানাক্ৰান্তসকলৰ বাবে এইবাৰ মোৰ এই যাত্ৰাত মোক বিভিন্নজনে সহায় কৰিছে মই এটা লং ব্লগ আনিম বাৰু তাৰ মাজতে বানাক্ৰান্তসকলৰ বাবে ওলাই আহিছে মাষ্টাৰ চেফ ইণ্ডিয়া 2023 ৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ শান্তা শৰ্মা বা দিনটো ইমান বেছি দৌৰাদৌৰি হৈছে ইমান বেছি ভাগৰ লাগিছে কিন্তু যেতিয়া মই মোৰ কলেজৰ মানুহখিনিৰ লগত থাকোঁ মোৰ খুব ভাল লাগে আৰু ভাগৰখিনি একেবাৰে অনুভৱ নহয় শেষত গোটেই বস্তু বাহনিখিনি বজাৰ কৰি দেউতাক মাতি দিলোঁ যিহেতু অকলে আনিব নোৱাৰোঁ দেউতাই গাড়ীখন লৈ আহিলে আৰু বস্তুখিনি মই উঠাই দিলোঁ গাড়ীত আজিৰ ভিডিঅ'ত ইমানেই লগ পাম আপোনালোকক অন্য এটি ভিডিঅ'ত